ライブの時に言いますもん。ライブだと。ああ、ね、もういいかもしれない。それで、あ、今、ビフォーミー。僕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 、ビগোলাঘাটৰ বীৰাংগনা সতী সাধনী কলাক্ষেত্ৰত দুদিনীয়া বিস্তীৰ্ণ কাৰ্যসূচীৰে বিজেপিৰ ৰাজ্যিক মহিলা মৰ্চাৰ কাৰ্যনিৰ্বাহক অনুষ্ঠিত হৈছে। আজি দ্বিতীয়টো দিন আৰু দ্বিতীয়টো দিনৰ কেইবাটাও গুৰুত্বপূৰ্ণ কাৰ্যসূচী আছে। কালি যিহেতু কেইবাটাও কাৰ্যসূচী সমাপ্ত হৈছে, গোলাঘাটৰ মন্ত্ৰী, আচলতে অসমৰ বিত্তমন্ত্ৰী অজন্তা নেওগে কালি দিনটোত অংশগ্ৰহণ কৰিছে। কেইবাগৰাকীও মহিলা নেত্ৰী আচলতে এই কাৰ্যনিৰ্বাহকত উপস্থিত আছে। আমি পোনে পোনে আমি আঙুলতা ডেকা আছে, ৰাজ্যিক মহিলা মৰ্চাৰ সভানেত্ৰী, তেওঁৰ পৰা আমি পোনে পোনে জানিবলৈ চেষ্টা কৰিম আজিৰ দিনটোত কি কি কাৰ্যসূচী আছে আৰু কালিৰ দিনটোত যিহেতু আপোনালোকে সফল সামৰণি কৰিছে, আজিৰ দিনটোত কি কি কাৰ্যসূচী আপোনালোকে বিশেষ স্থান পাব? ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশ মহিলা মৰ্চাৰ আমাৰ যি তৃতীয়খন কাৰ্যনিৰ্বাহক সভা গোলাঘাট জিলাত অনুষ্ঠিত হৈ আছে আৰু আজি অন্তিম কাৰ্যসূচী, আমাৰ আজি মূল সভাখন অনুষ্ঠিত হ'ব। আৰু আমাৰ এই আজি সভাখনত উপস্থিত থাকিব স্বাভাৱিকতে আমাৰ ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশৰ আমাৰ জেনেৰেল ছেক্ৰেটাৰী পুলক গোহাঁই ডাঙৰীয়াদেৱ, আমাৰ গোলাঘাট আমাৰ সন্মানীয়া আমাৰ অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী অজন্তা নেওগ বাইদেউ, যিহেতু আমাৰ মহিলা মৰ্চা তেখেত ইনচাৰ্জ, আৰু আমাৰ নেশ্যনেলৰ পৰা ভাৰতীয় জনতা পাৰ্টী ৰাষ্ট্ৰীয় পৰা আমাৰ উপাধ্যক্ষ আহিব আমাৰ দৰ্শনা সিংজী। গতিকে কেইবাগৰাকীও আমাৰ ইয়াতে উপস্থিত থাকিব মহিলা নেতৃত্ববৃন্দ। আৰু আমি ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশ মহিলা মৰ্চাই সদায় স্বাৱলম্বিতা, আত্মবিশ্বাস আৰু সবলীকৰণৰ ক্ষেত্ৰত, সজাগতাৰ ক্ষেত্ৰত কাম কৰি আহিছে। আৰু বিশেষভাৱে আজিৰ দিনটোত আমাৰ সাংগঠনিক নীতি নিৰ্দেশনাৰ উপৰিও আমি যিহেতু আমি প্ৰেছ মিটত ইতিমধ্যেই কৈছিলোঁ যে চৰকাৰে লোৱা সিদ্ধান্তসমূহ, চৰকাৰে লোৱা আঁচনিসমূহ ৰাইজৰ মাজত লৈ যাব পৰাটো আমাৰ আটাইতকৈ প্ৰধান কাম থাকিব। আৰু সেই মৰ্মে আমি ধৰক যিখিনি আমাৰ বিভিন্ন জিলাৰ পৰা প্ৰায় 29-39খন আমাৰ যি সাংগঠনিক জিলা আছে, প্ৰত্যেকগৰাকীৰ প্ৰতিনিধি আহিব। গতিকে প্ৰায় 300-400ৰ ভিতৰত আমাৰ মহিলাৰ প্ৰতিনিধি থাকিব। তেখেতসকলে জিলালৈকে গৈ আমাৰ চৰকাৰৰ গোটেই যিখিনি ভাল ভাল যিখিনি চিন্তা চৰ্চাৰে কাম কৰিছে বা ভৱিষ্যতৰ যিখিনি পৰিকল্পনা আছে সেইখিনি আগবঢ়াই নিয়াৰ ক্ষেত্ৰত কাম কৰিব। আৰু বিশেষভাৱে আমাৰ যিহেতু নিৰ্বাচনো আহি আছে, বিশেষভাৱে আমি জোৰ দিছোঁ যে বুথ বাহিনীসমূহ, মহিলা বুথ বাহিনীসমূহ সকলোতে গঠন হওক আৰু চৰকাৰী কাম কাজসমূহ আগবঢ়াই লৈ যাওক। এনেকুৱা ধৰণৰ কিছুমান আমাৰ বিষয়বিলাক আলোচনাত থাকিব। মহিলা মৰ্চাৰ এইবাৰ টিকেটৰ ক্ষেত্ৰত, লোকসভা নিৰ্বাচনৰ ক্ষেত্ৰত মহিলা মৰ্চাৰ কেনেধৰণৰ ভূমিকা হ'ব আৰু যিহেতু আপোনাৰ নাম চৰ্চিত হৈ আছে গুৱাহাটী সমষ্টিক লৈ, আপুনি আগ্ৰহী নে বা আপুনি এই সন্দৰ্ভত কি ক'ব? নাই, ইয়াতে আপোনালোকে জানে যে ভাৰতীয় জনতা পাৰ্টিত আমাৰ প্ৰথম হৈছে ৰাষ্ট্ৰ, তাৰপিছত দল, তাৰপিছত ব্যক্তি। গতিকে ব্যক্তি বহুত পিছত, প্ৰথমতে আমি চিন্তা কৰিম যে ৰাষ্ট্ৰৰ কাৰণে আমি কিমান নিজকে সমৰ্পিত কৰিব পাৰোঁ। আৰু ভাৰতীয় জনতা পাৰ্টিত মই যিমান দূৰ অনুভৱ কৰিছোঁ, ইয়াতে টিকট বোলা বস্তুটো ল'ম, দিম, কম এনেকুৱা ধৰণৰ কোনো ধৰণৰ পৰিৱেশ ইয়াত নাথাকে। গতিকে চৰ্চাটোতো আঙুলতা সদায় থাকে, গতিকে সেইটো মই খুব লাইটলিয়ে লৈছোঁ, থাকক। কিন্তু আমাৰ যিটো প্ৰথম কৰ্তব্য যে বৰ্তমান সময়ত মই মহিলা মৰ্চাৰ এটা খুব এটা গুৰুত্বপূৰ্ণ দায়িত্বত আছোঁ, গতিকে এই দায়িত্বটো ভালকৈ সম্পূৰ্ণ কৰিবৰ কাৰণে প্ৰয়াস কৰিছোঁ। আৰু মহিলাসকলৰ মাজত সেই জনজাগৰণ সৃষ্টি কৰাৰ ক্ষেত্ৰত যিমান পাৰি সিমান কষ্ট কৰি আছোঁ। আৰু আশা ৰাখিছোঁ যে যিহেতু ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱে 2014 চনতে যি যুৱ আৰু নাৰী একেলগে লৈ ভাৰতবৰ্ষখনক ৰাষ্ট্ৰ খুব শক্তিশালী ৰাষ্ট্ৰ নিৰ্মাণ কৰাৰ ক্ষেত্ৰত তেখেতসকলে এটা বাৰ্তা প্ৰেৰণ কৰিছে, আৰু সেই মৰ্মে সেই দিশতে কাম কৰি গৈ আছোঁ। আৰু আমাৰ মুখ্যমন্ত্ৰী মহোদয়েও, আপোনালোকে হয়তো এইবাৰ বাজেটতো দেখা পাব যে মহিলা সবলীকৰণৰ ক্ষেত্ৰতে তেখেতে আটাইতকৈ বেছি মানে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আছে। কাৰণ আমি যদি গণতন্ত্ৰত যদি চাওঁ, আগতে নিৰ্বাচন বুলি ক'লে খুব টেঙাইছিলে, মানুহবিলাকে ওলাই নগৈছিল, সূতা কমলৰ পিছতে ঘূৰি আছিল, য'ত নেকি আজি মহিলাসকলে পাকঘৰৰ পৰা ওলাই আহি তেখেতসকলে গণতন্ত্ৰত এটা সক্ৰিয় ভূমিকা গ্ৰহণ কৰিছে, কাক ভোট দিব লাগে, কিয় দিব লাগে। গতিকে এই বিচাৰ বিবেচনাটো যিহেতু ইতিমধ্যে আহি গৈছে, গতিকে এই ষ্টেপটো পাৰ হোৱাৰ পিছত আমাৰ ছেকেণ্ড ষ্টেপটো হ'ব যে আমি পাৰ্টিও কৰি থাকিম, জিন্দাবাদো দিম, আমি ৰাষ্ট্ৰ নিৰ্মাণৰ ক্ষেত্ৰত ভূমিকাও গ্ৰহণ কৰিম, চৰকাৰৰ আমি নীতি নিৰ্দেশনাও বা আমাৰ দলীয় কাম কাজসমূহো লৈ গুচি যাম। কিন্তু তাৰ লগতে সমান্তৰালভাৱে আমি সংৰক্ষণৰ ওপৰত ভিত্তি নকৰি আমি যোগ্যতা আৰু দক্ষতাৰ ভিত্তিতো আমি নিজকে প্ৰতিষ্ঠা কৰিম ভিন ভিন ক্ষেত্ৰত। গতিকে এই ধৰণৰ মানসিকতাৰে আগবাঢ়িছোঁ। আৰু ৰাজনীতিটো সদায় আমি সকলোৱে জানো যে যদি কিন্তু পৰন্তু এইবিলাকৰ কোনো ভূমিকা নাথাকে।
সেইটোৱে কৈছোঁ যে এই যে দিলে হ'বনে যাবনে এনেকুৱা ধৰণৰ না, এই ধৰণৰ প্ৰশ্নৰ উত্তৰ দিয়াটোৱে সমীচীন নহয়। মানে মই এইটো কৈছোঁ যে ৰাজনীতিত ভৱিষ্যতৰ কিছুমান বিষয় আমি উত্তৰ নিদিয়াটোৱে ভাল। বৰ্তমান যিটো আছে বৰ্তমানটো শক্তিশালী কৰি ভৱিষ্যতটো নিৰ্মাণ কৰিব লাগিব। গতিকে সেই বিষয়বিলাকৰ ইয়াতে কোনো ধৰণৰ মই ভাবোঁ যে ভিত্তি নাথাকে ৰাজনৈতিক ক্ষেত্ৰখনত, যে যদি দিলে কি হ'ব, নিদিলে কি হ'ব, এইটো হ'লে কি হ'ব। বৰ্তমান যিটো চলি আছে সেইটোক লৈ পেলাই আমি ভৱিষ্যতটো শক্তিশালী কৰিম। নিশ্চয়কৈ মহিলা সবলীকৰণৰ ক্ষেত্ৰত আগবাঢ়িছে বা সেই কথাখিনি ঠিকে আছে। তাৰ মাজতে এটা ব্যক্তিগত কথা এটা সুধিবলৈ যত্ন কৰিম, যিহেতু আপুনি এগৰাকী অভিনেত্ৰী হিচাপে প্ৰতিষ্ঠিত হৈ আছে আৰু পুনৰ এখন চিনেমা প্ৰসংগ আহি আছে, জুবিন গাৰ্গৰ এখন চিনেমা, সেই প্ৰসংগত অকণ জানিব পাৰিম নেকি কি ধৰণৰ কি কথা ক'ব? জুবিন গাৰ্গে আগ্ৰহী হৈছে আপোনাৰ লগত ছবি কৰিব? মানে এইটো প্ৰসংগটো আজিৰ লগত একেবাৰে খাপ নাখায়, তথাপিতো অকণমান একেবাৰে খাপ নাখায়। মানে কাৰণ এইখন এখন আমাৰ যিটো ৰাজনৈতিক ক্ষেত্ৰখন, আমি এতিয়া যিহেতু এখন খুব ডাঙৰ সভা, এখন আমাৰ কাৰণে খুব গুৰুত্বপূৰ্ণ, গতিকে এনেকুৱা এখন সভাত আহিছোঁ। ব্যক্তিগত যিখিনি কথা আছে সেইখিনি নিশ্চিতভাৱে যেতিয়া শেষ হ'ব সভাৰ শেষত নিশ্চিত যাবনে অভিনয় জগতলৈ পুনৰ? আপোনালোকে কি বিচাৰে, যোৱাটো বিচাৰে? যদি বিচাৰে নিশ্চিতভাৱে যাম। হয় নিশ্চয়কৈ। এয়া আছিল আঙুলতা ডেকা। ইতিমধ্যে আমি কৈছোঁৱেই যে কাৰ্যনিৰ্বাহকৰ আজি দ্বিতীয়টো দিন আৰু দ্বিতীয়টো দিনটোত আচলতে মহিলা মৰ্চাৰ সভানেত্ৰী আঙুলতা ডেকাই কেইবাটাও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে। ইতিমধ্যে আমি কৈছোঁৱেই যে দুদিনীয়া বিস্তীৰ্ণ কাৰ্যসূচীৰে গোলাঘাটৰ বীৰংগনা সতীসাধনী কলাক্ষেত্ৰত আচলতে বিস্তীৰ্ণ কাৰ্যসূচীত দেখা গৈছে। আৰু গোলাঘাটৰ বিধায়িকা তথা ৰাজ্যৰ বিত্তমন্ত্ৰী অজন্তা নেওগে কালিৰ দিনটোত আমি দেখিছোঁ যথেষ্টখিনি গুৰুত্বপূৰ্ণ ভূমিকা লৈছিলে। মহিলাসকল যাতে মহিলাসকলৰ সবলীকৰণৰ কাৰণে বিভিন্ন ক্ষেত্ৰত আচলতে যি মহিলা মৰ্চাই আচলতে বিশেষভাৱে উদ্যোগ ল'ব বা মহিলাসকলক পৰৱৰ্তী সময়ত কিদৰে আগুৱাই নিব, বা 2024ৰ নিৰ্বাচন আহি আছে লোকসভাৰ, আৰু লোকসভাৰ নিৰ্বাচনত যিসকল মহিলা আচলতে মহিলাসকলে কি ধৰণৰ ভূমিকা গ্ৰহণ কৰিব, এই প্ৰতিটো ক্ষেত্ৰতে আচলতে আজি এই কাৰ্যনিৰ্বাহকত তেওঁলোকৰ সিদ্ধান্ত হ'ব। আৰু ইতিমধ্যে আমাক মহিলা মৰ্চাৰ সভানেত্ৰী আঙুলতা ডেকাই ইতিমধ্যে জানিবলৈ এটা কথাই দিছে, যিহেতু কৃষিৰ লগত আচলতে যিসকল মহিলা বিশেষভাৱে জড়িত হৈ আছে তেওঁলোকৰ ক্ষেত্ৰত কিন্তু বিশেষভাৱে কেইবাটাও গুৰুত্বপূৰ্ণ পদক্ষেপ হাতত ল'ব মহিলা মৰ্চাই। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।